যোৱা বছৰ শিক্ষকসকল নিজৰ বিদ্যালয়তে তেওঁলোকে মূল্যায়ন কৰিছিল। এতিয়া ক্লাষ্টাৰ লেভেলত নিজৰ ক্লাষ্টাৰটোৰ ভিতৰতে থাকিব, কিন্তু শিক্ষক শিক্ষয়িত্ৰী নিজৰ বিদ্যালয়ত থাকিব নোৱাৰে। তাৰমানে আহঁতগুৰিৰ শিক্ষকজন কঠালগুৰিলৈ যাব, কঠালগুৰিখন আমগুৰিলৈ যাব, আমগুৰিজন জামুগুৰিলৈ যাব। এইধৰণে সলনি কৰি দিয়া হৈছে যাতে নিজৰ বিদ্যালয়ৰ নিজৰ ছাত্ৰ ছাত্ৰী, নোডেল শিক্ষকজন থাকিব, প্ৰধান শিক্ষকজন থাকিব, বাকী শিক্ষক শিক্ষয়িত্ৰীসকল গুণোৎসৱৰ কাৰণে সলনি কৰি দিয়া হৈছে। গুণোৎসৱৰ জৰিয়তে যিসমূহ আমাৰ তাত তথ্য আহিল, সেই তথ্যসমূহৰ ওপৰত ভিত্তি কৰিয়েই আমি বিভিন্ন পৰিকল্পনাসমূহ কৰিছোঁ। গুণোৎসৱত আমাৰ যিসমূহ আন্তঃগাঁথনি আছে, আন্তঃগাঁথনিখিনিও আমি ইয়াত চাম। গুণোৎসৱৰ জৰিয়তে আমাৰ যি শিক্ষকৰ ৰেচনেলাইজেশ্যন, কম শিক্ষক, ক'ৰবাত কম শিক্ষক আছে, ক'ৰবাত বেছি শিক্ষক আছে, ক'ৰবাত শিক্ষকৰ সংখ্যাটো ঠিকেই আছে কিন্তু নিৰ্দিষ্ট বিষয়ৰ শিক্ষক নাই, এই সমস্যাসমূহো সমাধান কৰাৰ পদক্ষেপ আমি গ্ৰহণ কৰিছোঁ।